নমস্কাৰ, মই চক্ৰপাণি প্ৰাখৰ। আজিৰ দিনটো মোৰ বাবে এটা বেয়া দিন বুলিয়ে ক'ব লাগিব। অকল মোৰ বাবেই নহয়, সংযুক্তাৰ বাবেও যথেষ্ট এটা বেয়া দিন। কিয় বেয়া মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ আজিৰ এই ব্লগটোত। সংযুক্তা খানাপাৰালৈ গৈছিল পুৱা 7 বজাতে এটা বিশেষ কাৰণত। নিজৰ দুচকীয়া বাহনখন লৈ সংযুক্তা গৈছিল খানাপাৰালৈ আৰু মই তেতিয়া শুয়েই আছিলোঁ বিচনাত। সংযুক্তা মানে মোৰ পত্নী সংযুক্তা। খানাপাৰা নাপাওঁতেই সচিবালয়ৰ সন্মুখত এখন পিছফালৰ পৰা অহা চাৰিচকীয়া বাহনে খুন্দিয়াই থৈ যায় সংযুক্তাক। আৰু তাৰপিছত এই অৱস্থা। কি হৈছিলে মানে, মই এনেকে খানাপাৰা গৈ আছিলোঁ, তাৰপিছত গৈ আছোঁ, পিছফালৰ পৰা এখন গাড়ী আহি পেলাই, মইতো আৰু লাহে লাহে মানে নৰ্মেল স্পীডতে গৈ আছিলোঁ, তাৰপিছত পিছফালৰ পৰা গাড়ী এখন একদম আহি খুন্দিয়াই মোক লৈ গ'ল আৰু, চুচৰি গ'লোঁ বহুত দূৰলৈকে। তাৰপিছত পৰিলোঁ, মানুহবিলাকে উঠাই মেলি আনি হেৰি কৰিলে, কিন্তু সেয়া গাড়ীখন নৰলেও নুসুধিলেও কি হৈছে কি নাই সেয়া আৰু। এতিয়া ক'বলৈ বিচাৰিছোঁ ভুল কাৰ, সংযুক্তাৰ ভুল নাছিল, দুচকীয়া বাহনখন লৈ গৈ আছিল। খুব সজাগ আৰু সচেতনভাৱে দুচকীয়া বাহনখন চলাইছিল সংযুক্তে, কিন্তু পিছফালৰ পৰা অহা সেই চাৰিচকীয়া বাহনখনে হঠাৎ মুহতিয়াই লৈ যায়। এতিয়া সেই চাৰিচকীয়া বাহনখনত কোন আছিল? শ্ৰীমন্ত শংকৰ একাডেমীৰ এজন ষ্টুডেণ্ট আৰু তেওঁৰ ড্ৰাইভাৰ আছিল। আৰু সেই ড্ৰাইভাৰজনে সংযুক্তাক খুন্দিওৱাৰ পিছত 1 মিনিট সময়ৰ বাবেও তাত অপেক্ষা নকৰিলে, গুচি গ'ল। এক্সিডেণ্ট হৈছে এইখিনি জেগাত এক্সিডেণ্ট হৈছে। এইখন হৈছে ফুটব্ৰিজ, এয়া হৈছে সচিবালয়, আৰু ইয়াৰ পৰা চিধা গৈ পেলাই সেয়া হৈছে শংকৰ একাডেমী। এই শংকৰ একাডেমীৰ ষ্টুডেণ্টবোৰ আহিয়ে আছে। তো এইখিনি জেগাত এক্সিডেণ্ট হৈছে। এয়া হৈছে আকৌ আপোনাৰ এছেম্বলি, আৰু এয়া হৈছে পুলিচ থানা, দিছপুৰ পুলিচ ষ্টেচন। তো এইখিনি জেগাত এক্সিডেণ্ট হৈছে, সেই সময়লৈকে এজন পুলিচো নাই। আৰু এইফালে যদি যায় তেতিয়াহ'লে গাড়ীখন আহি এইফালেদি গৈ শংকৰ একাডেমী এইয়া আগত আছে শংকৰ একাডেমী, তো শ্ৰীমন্ত শংকৰদেৱ একাডেমী, এইখন হৈছে শ্ৰীমন্ত শংকৰদেৱ একাডেমী। তো ইয়াতে এক্সিডেণ্ট হৈছে, চাওক। এটা কথা কৈ থওঁ যে গুৱাহাটীখনত মানে মানৱতাটো অলপ কমি গৈছে। ড্ৰাইভাৰজনে স্কুটিৰে এক্সিডেণ্ট কৰিছে, ড্ৰাইভাৰজন 2 মিনিটৰ কাৰণেও নৰলে, আৰু তাৰপিছতে নোৱাৰাৰ বাবে আমি গৈ পেলাই শংকৰ একাডেমী পালোগৈ, প্ৰিন্সিপালৰ লগত কথা পাতিলোঁ। প্ৰিন্সিপালে যথেষ্ট সহায় কৰিছে আৰু সেই ড্ৰাইভাৰজনৰ মালিকক ফোন কৰিছে, ফোন কৰি মই তেওঁৰ লগত কথা পাতিছোঁ, সেইখিনিলৈকে ঠিকেই আছে। কিন্তু এক্সিডেণ্ট এটাৰ পিছত যে 2 মিনিট ৰ'ব লাগে আৰু মানুহজনী যে পৰি আছে তাত, সেইটো কোনো ধৰণৰ গুৰুত্বই নল'লে। গতিকে এনেকুৱা ধৰণৰ ড্ৰাইভাৰৰ হাতত যদি নিজৰ সন্তানক দি পঠিয়ায় তেতিয়াহ'লে ভাবকচোন কিমান ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হয়। এয়া হৈছে এছেম্বলি, এয়া দিছপুৰ থানা, আৰু এক্সিডেণ্ট হৈছিলে এইখিনি জেগাত, এই ডিভাইডাৰৰ অপজিট ছাইডে। তো ভয়ংকৰ এইখিনি জেগাতে। আৰু তাৰপিছত মই প্ৰথমেই শংকৰ একাডেমীত গ'লোঁ, প্ৰিন্সিপালৰ সৈতে কথা পাতিলোঁ, আৰু তাৰপিছত মই GNRCলৈ লৈ গ'লোঁ। সংযুক্তাক মই কিছু ট্ৰিটমেণ্ট কৰালোঁ আৰু পুনৰ মই শংকৰ একাডেমীলৈ আহিলোঁ। আৰু তাৰ যিগৰাকী অধ্যক্ষ আৰু ছিকিউৰিটি, সকলোৱে মোক যথেষ্ট সহায় কৰিলে। মোক সেই ষ্টুডেণ্টজনৰ পেৰেণ্টছলৈ, অভিভাৱকলৈ মোক ফোন লগাই দিলে, তেওঁলোকৰ লগত মই কথা পাতিলোঁ। কিন্তু আচৰিত কথা যে গুৱাহাটীখনত হৈছে কি, মানৱতা ক'ত গ'ল? এটা দুৰ্ঘটনা হৈছে, এগৰাকী মহিলাক, অকলশৰীয়া এগৰাকী মহিলাক খুন্দিয়াই থৈ গৈছে। সেই ড্ৰাইভাৰজন 2 মিনিট সময় ৰোৱাৰো এটা তেওঁ কৰ্তব্য বুলি তেওঁ নাভাবিলে। ভাবি চাওক, আপোনাৰ সন্তানক ড্ৰাইভাৰৰ লগত পঠিয়াইছে, ক'ত কি কেনেকুৱা ধৰণৰ ঘটনা হৈছে নাজানে কোনেও। গতিকে এনেকুৱা ধৰণৰ ঘটনাবিলাকে মৰ্মাহত কৰে। আপুনি সজাগ হৈ আছে, আপুনি সচেতন হৈ আছে, আপুনি খুব ধুনীয়াকৈ গাড়ী চলাইছে, কিন্তু আন বেলেগে আপোনাক যদি এনেকুৱা কৰে আপুনি কি কৰিব? আপোনাৰ হাতত কোনো অস্ত্ৰ নাই। আপুনি আৰু এনেকুৱা জেগাত এক্সিডেণ্টটো হৈছে যিটো জেগা সচিবালয়ৰ সন্মুখত, দিছপুৰ থানাৰ সন্মুখত, প্ৰায় 1 ঘণ্টা সময়লৈকে তাত আৰক্ষীয়ে উপস্থিত নহ'লগৈ। ইয়াতকৈ ডাঙৰ কথা কি হ'ব পাৰে? সেই অঞ্চলটোত চালোঁ, CCTVৰ ব্যৱস্থাই নাই, আছে যদিও মই ইমান বেছি গুৰুত্ব নিদিলোঁ। কিন্তু সেই মুহূৰ্তত ইমান এটা ডাঙৰ জাম লাগিল, বহুতকেইজনে আহি সহায় সহযোগিতা কৰিলে, কিন্তু এজন আৰক্ষীক তাত লগ নাপালোঁ। আচৰিত লাগিল।
যি কি নহওক সকলোকে সজাগ হ'বলৈ কৈছোঁ, সচেতন হ'বলৈ কৈছোঁ। আৰু বিশেষকৈ ইমান ডাঙৰ ডাঙৰ স্কুলত আপুনি আপোনাৰ সন্তানক পঢ়ুৱাইছে, ড্ৰাইভাৰৰ সৈতে গাড়ী দি সেই স্কুলখনলৈ আপোনাৰ সন্তানক লৈ গৈছে, ইমান ডাঙৰ ডাঙৰ স্কুলবিলাকত ইমান ডাঙৰ ডাঙৰ সৰু সৰু কথাবিলাক কিয় শিকোৱা নহয়, মই সেইটোৱে বুজি নাপালোঁ। মানৱতা ক'ত গ'ল? দুৰ্ঘটনা হ'লে যে বেলেগক সহায় কৰিব লাগে, এই কথাবিলাক ইমান ডাঙৰ ডাঙৰ স্কুলবিলাকত শিকোৱা নহয় নেকি, না সেই বিশেষ বিশেষ ঘৰসমূহত এইবিলাক কথা শিকোৱা নহয়? এই কথাবিলাকৰ কাৰণে দুখ লাগে। যি কি নহওক আপোনালোকৰো দিন আহিব, গতিকে যিমান পাৰে মানুহক খুন্দিয়াই থৈ এৰি থৈ নাযাব, অন্তত সহায় কৰিব, পলোৱাৰ চেষ্টা নকৰিব। কাৰণ দুৰ্ঘটনা কৰোঁ বুলি কোনেও নকৰে, দুৰ্ঘটনা হৈ যায়, কিন্তু সেই দুৰ্ঘটনাত পতিত হোৱাজনক প্ৰাণ ৰক্ষা কৰাটো আপোনাৰে দায়িত্ব, মোৰ দায়িত্ব। পলাব নালাগে সেই মুহূৰ্তত, পাৰিলে সহায় কৰক, শিকাব নিজৰ অভিভাৱকে সন্তানক, আনকি ডাঙৰ ডাঙৰ স্কুলবিলাকে এই ছাত্ৰ ছাত্ৰীসকলক শিকোৱাৰ ব্যৱস্থা কৰিব। যি কি নহওক ধন্যবাদ জ্ঞাপন কৰিছোঁ শংকৰ একাডেমীৰ অধ্যক্ষগৰাকীয়ে, লগতে শিক্ষকসকলে আৰু ছিকিউৰিটি যথেষ্ট সহায় কৰিলে এই মুহূৰ্তত। মই আৰক্ষীৰ কাষ নাচাপিলোঁ, কাষ চাপিটো লাভেই নাই যি দেখিছোঁ। আৰু যি কি নহওক সংযুক্তা এতিয়া ঠিকে আছে, এটা ভিডিঅ' ক্লিপ সংযুক্তাৰ লৈছিলোঁ, কেনেকুৱা পাইছে শুনক, কি হৈছিল শুনক। এতিয়া কেনেকুৱা তোমাৰ? কি হৈছিলে তাত কোৱাচোন, কি হৈছিলে? কি হৈছিলে মানে মই এনেকে খানাৰ পৰা গৈ আছিলোঁ, তাৰপিছত গৈ আছোঁ পিছফালৰ পৰা এখন গাড়ী আহি পেলাই, মইতো আৰু লাহে লাহে মানে নৰ্মেল স্পীডতে গৈ আছিলোঁ, তাৰপিছত পিছফালৰ পৰা গাড়ী এখন একদম আহি খুন্দিয়াই মোক লৈ গ'ল আৰু, চুচৰি গ'লোঁ বহুত দূৰলৈকে। তাৰপিছত পৰিলোঁ, মানুহবিলাকে উঠাই মেলি আনি হেৰি কৰিলে, কিন্তু সেয়া গাড়ীখন নৰলেও নুসুধিলেও কি হৈছে কি নাই সেয়া আৰু। সাৱধান, আপোনালোক সাৱধান হ'ব দেই, এনেকুৱা বহুত ঘটনা ঘটি থাকে গুৱাহাটীত।